মানে এতিয়া আমাৰ কারেন্টৰ ইউজ বেছি হৈছে। মই আগতে আমাৰ তিনিটা এসি আছিলে, মোৰ এবাৰ ছটা হৈ গ'ল। আৰু দিনে ৰাতি গোটেই ৰাতিপুৱালৈকে ফেন চলাই থাকিবলগীয়া হয়, কোনো আমাৰ চিকুটি বা মোৰ সেইটো কথা বেলেগ। ৰাইজেও তেনেকুৱা, এতিয়া মই এ পি ডি চি এলৰ মানে মানে এছ ডি অ'ৰ পৰা মই জনা তথ্যমতে আমাৰ মৰাণ যিটো এ পি আমাৰ চাইগুণ যিটো তাত 80 লাখ ইউনিট মানে পাৰ ইয়ে ৰিকুৱাৰমেণ্ট আছিলে, এইবাৰ কিন্তু 90 লাখ তেওঁলোকে ইউজ হৈছে বুলি কৈছে। মানে এক্সট্ৰা 10 লাখ মানে 10 লাখ মানে গাঁৱৰ মানুহে ব্যৱহাৰ কৰিছে। গতিকে কনজিউমাৰ যে বেছি হৈছে, আমি বেছি যে আমি একেখিনিয়ে কনজিউমাৰ যে আমি আগতে 200 ইউনিট আছিলে এবাৰ আঢ়ৈশ হৈছে, অকণমান বাঢ়িবই। কিন্তু এতিয়া সেইকাৰণে চৰকাৰে কৈছে যদি কাৰোবাৰ সন্দেহ আছে নৰ্মেল মিটাৰ আৰু ইষ্ট মিটাৰ দুয়োটাই লগাই লওক। মই কৈছোঁ যে কোনোবাই যদি সন্দেহ আছে এইখন বোলে মোৰ বিলখন বেছি আহিছে, নৰ্মেল মিটাৰ লগাই লওক। মই এছ ডি অ'ক কৈ দিছোঁ যে লগাই দিছে, লগাই দিবলৈ কৈছোঁ, ময়ো লগাই দিবলৈ কৈছোঁ যে এতিয়া লগাই দিছোঁ চাওঁ। মোৰটো দূৰ হ'ব, ৰাইজৰ যদি দলৰ সংগঠনৰ নেতাসকলকো কৈছোঁ তেওঁলোকৰ ঘৰত লগাই দিয়ক। আজি ৰখিলৈ ঘৰত লগাই দিছে, নৰ্মেলো আছে এইটো আছে, কিন্তু কোনো ডিফাৰেঞ্চ দেখা নাই কি আহিছে। গতিকেলৈ তেওঁলোকৰ এতিয়া লাহে লাহে এইটো কমিব, এই মাহ পাছত গৰম যেতিয়া যাব তাৰপিছত মানুহে দেখিব যে এইটো স্মাৰ্ট মিটাৰটোৱে বহুত সহায় কৰিছে। আৰু ৰাইজকো সজাগ কৰিছে, এই বিল বিচাৰিছে, এইটো এনেই জ্বলাই থাকিবি 5 চনতো বন্ধ কৰি দিয়ে, এইখন এনেই চলি আছে, এইবোৰৰ পৰা মানে অলপ আমি যদি ইউনিট বচাব পাৰোঁ দেশখনে প্ৰগতি হ'ব বা জাতিটোৱে বা অসমৰে এইবিলাক ৰেভিনিউটো আমি বচাব পাৰিম। আমি এইভাগে যদি ৰেভিনিউ বাচি থাকে আমি আৰু কমাই দিব পাৰিম চৰকাৰে। এতিয়া ভাল খবৰ যে মুখ্যমন্ত্ৰী কৈছে আমি অহাকৈ এটকাকৈ প্ৰতি ইউনিট কমাই দিব। গতিকে এতিয়া চ'লাৰ লাইটৰ কথা আহি আছে, আমি সেইবিলাকো কৰিবলৈ গৈ আছোঁ। তেতিয়া জনসাধাৰণৰ যথেষ্ট সুবিধা হ'ব। অলপ যদি ধৈৰ্য ধৰে এই স্মাৰ্ট মিটাৰ আৰু নৰ্মেল মিটাৰ ডিফাৰেঞ্চ কমি যোৱাটো যে গম পায়, আৰু আমি এইখিনি ক্ষেত্ৰত আমি চৰকাৰে আমি পদক্ষেপ ল'বলৈ সুবিধা পাওঁ।